অখিল গগৈ সন্তুষ্ট অসন্তুষ্টৰ কথাটো মই ক'বলৈ নাযাওঁ। অখিল গগৈ সম্পৰ্কত মই এটাই কথা, তেওঁ সদায় লাষ্টত কয় যে বৃহত্তৰ স্বাৰ্থৰ খাতিৰত আমি ত্যাগ কৰিলোঁ। লোকসভা নিৰ্বাচনত তেওঁ প্ৰথমে কৈ দিলে যোৰহাটত মই উঠিম, তেওঁ ৰাইজৰ দলৰ প্ৰাৰ্থী উঠিম। যেতিয়া গম পালে যে তেওঁৰ যোৰহাটত উঠিলে খুব বেয়াকৈ হাৰিব, তেতিয়া তেওঁ ক'লে যে মই ত্যাগ কৰিছোঁ, বৃহত্তৰ স্বাৰ্থৰ খাতিৰত ত্যাগ কৰিছোঁ। তাৰপাছত বাই ইলেকশ্যনতো ৰাইজৰ দলে প্ৰথমতে ক'লে নিৰ্বাচন খেলিম, তাৰপৰা ক'লে বাই ইলেকশ্যনত ৰাইজৰ দলে ত্যাগ কৰিব। বঙাইগাঁৱৰ পৰা বা যিকোনো সমষ্টিৰ পৰা তেওঁলোকৰ বেছ কটোৱে যিহেতু নাই, য'ৰ পৰা খেলিলে একেই কথা, কংগ্ৰেছৰ পিঠিত উঠি তেওঁলোকে বৈতৰণী পাৰ হোৱাৰ যি স্বপ্ন দেখিছে। অহা বিধানসভাত আপোনালোকে চাব, বৃহত্তৰ স্বাৰ্থৰ খাতিৰে অখিল গগৈয়ে শিৱসাগৰৰ বাহিৰে চব আসন কংগ্ৰেছক এৰি দিছে। শিৱসাগৰটোৱে তেওঁ বৃহত্তৰ স্বাৰ্থ, অৰ্থাৎ দেশ জাতি বা ৰাইজৰ স্বাৰ্থটো অখিল গগৈ কাৰণে তেখেত নিজে বিধায়ক হোৱাটোৱে চাৰিলে। গতিকে বিহালীৰ ক্ষেত্ৰত নাটকখন আমি চাই ভাল পাইছোঁ, তেওঁলোকৰ নাটক, কাৰণ গৌৰৱ গগৈ, ভূপেন বৰা, এওঁলোকৰ নিজৰ দলৰ ভিতৰত যি সন্ধান, আৰু কোনো ধৰণৰ গণভিত্তি নথকা অজিত ভূঞাৰ দৰে ব্যক্তি যি বদৰুদ্দিন আজমলৰ সমৰ্থনে সাংসদ হৈছে, এতিয়া বদৰুদ্দিন আজমল সম্পৰ্কে তেখেতে খুব কথা কয়, কিন্তু সেই ফটোখন ৰাইজৰ হাতত আছে, যিখন ফটোত বদৰুদ্দিন আজমল, তৰুণ গগৈ আৰু অজিত ভূঞা একেলগে নমিনেশ্যন দিবলৈ যাওঁতে হাতে হাত ধৰি নমিনেশ্যন দিছিলে। এতিয়া তেওঁলোকে ওলোটাই বদৰুদ্দিন আজমলৰ কথা আমাৰ লগত ক'ব খোজে, কিন্তু বদৰুদ্দিন আজমলৰ ভোটেৰে যিজন নিৰ্বাচিত হৈছে, তেওঁ যদি বদৰুদ্দিন আজমলক ইমানেই বেয়া পায়, তেওঁ নৈতিক সাহস থাকিব লাগিছিলে যে বদৰুদ্দিন আজমল দেশৰ স্বাৰ্থৰ পৰিপন্থী, তেওঁৰ ভোটেৰে মই ভুলতে নিৰ্বাচিত হৈছোঁ, মই এতিয়া পদত্যাগ কৰোঁ। তাকে নকৰি অজিত ভূঞাই যি নাটক কৰে, বিৰোধী দলে যি নাটক কৰে, তেওঁলোকে পৰাজিত হ'বৰ কাৰণে কৰা নাটকখনৰ আমি একো একোজন ভাল দৰ্শক, কেতিয়াবা কমেডি, বেছিভাগ কমেডিয়ে হয়, আমি হাস্যৰসৰ নাটক ভাল পাওঁ, গতিকে কংগ্ৰেছৰ আৰু তেওঁলোকৰ নাটকবিলাক আমি বেছ চাই থাকি ভাল পাইছোঁ। চাই থাকি ঠিক আছে, আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।